ইসলামিক সাহিত্য সভাক লৈ মুখ খুলিছে বিজেপি বিধায়ক নারায়ণ ডেকা। অসম ইসলামিক সাহিত্য সভা গঠনৰ পিছতে বিতৰ্কত সোমাই পৰিছে নারায়ণ ডেকা। বিধায়ক নারায়ণ ডেকা অভ্যৰ্থনা সমিতিৰ মুখ্য পৃষ্ঠপোষক, বিজেপিৰ বৰক্ষেত্ৰী বিধায়কজনক মুখ্য পৃষ্ঠপোষক ৰূপে প্ৰচাৰ কৰিছে ইসলামিক সাহিত্য সভাই। নারায়ণ ডেকা অস্বীকাৰ কৰিছে ইসলামিক সাহিত্য সভাৰ সৈতে জড়িত থকাৰ কথা। ইতিমধ্যে সেই কথা বা সেই বিষয় ইতিমধ্যে উল্লেখ কৰা হৈছে, কিন্তু তাৰ পাছতে ইতিমধ্যে অস্বীকাৰ কৰিছে নারায়ণ ডেকাই ইসলামিক সাহিত্য সভাৰ কথা। বিজেপিৰ বৰক্ষেত্ৰী বিধায়কজনক মুখ্য পৃষ্ঠপোষক ৰূপে প্ৰচাৰ কৰিছে ইসলামিক সাহিত্য সভাই। নারায়ণ ডেকা অস্বীকাৰ কৰিছে ইসলামিক সাহিত্য সভাৰ সৈতে জড়িত থকাৰ কথা। আৰু বিজেপিৰ বৰক্ষেত্ৰী বিধায়ক মুখ্য পৃষ্ঠপোষক বুলি বাতৰি সম্প্ৰচাৰ কৰা হৈছিলে বা সেই যি তেওঁলোকে তাত উল্লেখ কৰিছিলে মুখ্য পৃষ্ঠপোষক বুলি, তাৰ পাছতে কিছু প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছিল ইছলামিক সাহিত্য সভাক লৈ। কিন্তু ইতিমধ্যে শেহতীয়াকৈ মুখ খুলিছে বিজেপি বিধায়ক নারায়ণ ডেকাই। জ্যেষ্ঠ সাংবাদিক ৰাজু বৰুৱা আছে আমাৰ সৈতে। ৰাজু বৰুৱাই আমাক আৰু অধিক জনাব এই সন্দৰ্ভত। ৰাজু, পাপৰি চাওক, নারায়ণ ডেকা যিটো বিতৰ্কত সোমাই পৰিছে সেই বিতৰ্ক সম্পৰ্কে আমি নারায়ণ ডেকাৰ পৰা জানিবলৈ চেষ্টা কৰিম। আৰু নারায়ণ ডেকা ইতিমধ্যে নারায়ণ ডেকাৰ প্ৰতিৰ্থ নোমল মমিনীয়ে কালিৰ দিনটোত কৈছে যে নারায়ণ ডেকা এই যিটো কাৰ্য আছে বা অভিৱৰ্তন যিখন আছে তাৰ মুখ্য পৃষ্ঠপোষক তেওঁ নহয়, কাৰণ তেওঁৰ কোনো ধৰণৰ কনচেণ্ট নোলোৱাকৈ, তেওঁৰ পৰা কোনো ধৰণৰ সন্মতি নোলোৱাকৈ তেওঁৰ নামটো প্ৰকাশ কৰা হৈছিলে। আপুনি কি ক'ব এই ক্ষেত্ৰত? হয়, এই মুখ্য পৃষ্ঠপোষক হিচাপে মোৰ নাম সন্নিৱিষ্ট কৰাটোত মই জ্ঞাত নহয় আৰু তেওঁলোকে মোৰ পৰা অনুমতি লোৱা নাই। আজিৰ পৰা ডেৰমাহমান আগতে আমাৰ সমষ্টিৰে কেইগৰাকীমান জ্যেষ্ঠ বিশিষ্ট ব্যক্তি মোৰ ওচৰলৈ গৈছিলে। তেওঁলোকে এই অনুষ্ঠানটোৰ কথা মোক অৱগত কৰাইছে। অনুষ্ঠানটোত আমাৰ সন্মানীয় মুখ্যমন্ত্ৰী, ভাৰত চৰকাৰৰ প্ৰাক্তন ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি হামিদ আনচাৰী ডাঙৰীয়া অহাৰ কথা মোক তেওঁলোকে জনাইছে আৰু স্বাভাৱিকতে তেওঁলোকে মোৰ পৰা সহায় সহযোগিতা বিচাৰিছে। মই সহায় সহযোগিতা কৰাৰ প্ৰতিশ্ৰুতি দিছিলোঁ। তেনেকুৱা ব্যক্তি মোৰ সমষ্টিত আহিলে মই তেনেকুৱা অনুষ্ঠানত মই সহায় কৰিবই লাগিব। কিন্তু এইটো ডেৰমাহমান আগৰ কথা আৰু মই বিষয়টো ইমান ভিতৰলৈ যাব সুবিধাও পোৱা নাই। মোক খালি তেওঁলোকে জনাইছিল আৰু তাৰপিছত যোৱা পৰহি হঠাতে গম পালোঁ যে মোৰ নাম মুখ্য পৃষ্ঠপোষক হিচাপে লৈ এখন গুৱাহাটী চপোৱা হৈছে আৰু এই কথাটো সম্পূৰ্ণ মোৰ অজ্ঞাতে হৈছে। কি ভাবে যে ধৰ্মৰ নামত এনেকুৱা ধৰণৰ সাহিত্য সভা, ভাষাৰ নামত সাহিত্য সভা ঠিকে আছে, ভাষাৰ নামতে সাহিত্য সভা সদায় হয়, ভাষাক লৈয়ে হয়, কিন্তু সাহিত্য সভা ধৰ্মক লৈ? নাই, ধৰ্মক লৈ সাহিত্যৰ আচলতে প্ৰাসংগিকতা নাই, কাৰণ আমাৰ ধৰ্ম হৈছে এটা দৰ্শন আৰু অসমত অসমীয়া মানুহৰ কাৰণে অসম সাহিত্য সভা আছে আৰু গতিকে এটা জাতিত কেইবাটাও ধৰ্মৰ মানুহ থাকিব পাৰে, কিন্তু ভাষা এটা জাতিৰ ভাষা এটাই হ'ব লাগে, এটা হয়। গতিকে ধৰ্মৰ নামত সাহিত্য সভাৰ প্ৰাসংগিকতা আছে বুলি মই নাভাবোঁ। আৰু আপুনি কৈছে ইতিমধ্যে যে বিশিষ্ট ব্যক্তি কিছুমান আপোনাৰ তালৈ গৈছিলে, বিশিষ্ট ব্যক্তিসকল এই সাহিত্য সভাৰ সৈতে জড়িত নেকি? না, সাহিত্য সভাৰ সৈতে জড়িত নহয়, তেওঁলোকক অভ্যৰ্থনা দায়িত্ব দিছিলে। সাহিত্য সভা কোনোবাই এই অনুষ্ঠান মানে গঠন কৰিছে, কোনোবাই এই সাহিত্য সভাক লৈ যদি কি কৰিছে কি কৰা নাই মই জ্ঞাত নহয়। তেওঁলোকে আমাৰ বৰক্ষেত্ৰীৰ সেই ব্যক্তিসকলক তাতে মানে এই অনুষ্ঠানটোৰ অভ্যৰ্থনাৰ দায়িত্ব দিছিলে। সেই অভ্যৰ্থনা দায়িত্ব পোৱা মানুহখিনিহে মোৰ ওচৰলৈ গৈছিলে। বহুতে ক'ব খোজে যে অসমক ইছলামিক ৰাজ্য হিচাপে গঠন কৰিবৰ কাৰণে বহু চেষ্টা বৰ্তমান চলি আছে বুলি, তাৰ এক অংশ হ'ব পাৰে নেকি ইছলামিক সাহিত্য সভা? নাই, এইটো খুব স্পৰ্শকাতৰ বিষয়, মই নজনাকৈ কথাটো ক'ব নোৱাৰোঁ। মই এই ইছলামিক সাহিত্য সভাৰ বিষয়ে মই আগতেও শুনা নাই আৰু এইবাৰো মই এই বিষয়টোৰ ভিতৰত সোমোৱাই নাই। মই নোসোমোৱাকৈ মোক কৈছে, মোক ডেৰমাহমান আগতে মাত্ৰ মোক অৱগতহে কৰাইছিলে যে তাত এনেকুৱা বিশিষ্ট ব্যক্তিসকল যাব, যিহেতুকে মোৰ সমষ্টিত যাব, মোৰ তেওঁলোকে সহায় সহযোগ বিচাৰিছে আৰু মই স্বাভাৱিকতে এইখিনি সহায় কৰিম বুলি তেওঁলোকক প্ৰতিশ্ৰুতিও দিছোঁ। এইটো আৰু মই মিছা কথা ক'বৰ মোৰ প্ৰয়োজন নাই। কিন্তু এই সাহিত্য সভাৰ জৰিয়তে কি কৰিব গৈছে, তেওঁলোকৰ তাত এজেণ্ডা কি, এই বিষয়ে মই জ্ঞাত নহয়। এজেণ্ডা কিবা থাকিব পাৰে? মই একেবাৰে জ্ঞাত নহয় বুলি কৈছোঁ, মই যিহেতু বিষয়টোত সোমোৱাই নাই, এই বিষয়ত নোসোমোৱাকৈ মই কমেণ্ট কৰাটো উচিত নহ'ব। ধন্যবাদ জনাইছোঁ। এয়া আছিলে নারায়ণ ডেকা পাপৰি। আৰু নারায়ণ ডেকা স্পষ্ট কৰিছে যে তেওঁৰ আচলতে কোনো ধৰণৰ সন্মতি লোৱা নাছিলে। তেওঁ অৱশ্যে অৱগত কৰা হৈছিল যে এনেকুৱা ধৰণৰ এক অভিৱৰ্তন কৰিব, কিন্তু তেওঁ ভিতৰলৈ সোমাই যোৱা নাছিলে। বহু মানুহ তেওঁ ইতিমধ্যে গৈছে, আপোনাৰ তালৈ যথেষ্ট সংখ্যক লোক আহি থাকে, বিভিন্ন সহায় সহযোগ বিচাৰে। আমি চাওক, আমাৰ সমষ্টিত আপুনি যদি চাই প্ৰতিটো সপ্তাহত এটা এটা অনুষ্ঠান হয় আৰু প্ৰতিটো অনুষ্ঠানত তেনেকুৱা পুস্তিকা, গোহাৰি, লিফলেট ছপায় আৰু প্ৰত্যেকেই বিধায়কজনক
সেই লিফলেটখনত স্থান দিব বিচাৰে, মৰমতে হওক সন্মানতে হওক বা তেওঁলোকৰ যিকোনো কাৰণতে হওক, আৰু আমাৰ লগত আলোচনা কৰি 99% আমাৰ পৰা কনচেণ্ট লৈ পেলাই নিদিয়ে, আৰু আমি সেইবিলাকত বেছি প্ৰতিক্ৰিয়াও কৰিব নোৱাৰোঁ। মানুহৰ আৱেগ জড়িত হৈ থাকে যে বিধায়কৰ নামটো দিছোঁ, তেওঁ আমাক অসন্মতি দিলে, তাৰমানে নিশ্চিত পাপৰি তেওঁ সেই কথাই বুজাব বিচাৰিছে যে তেওঁক কোনো ধৰণৰ হানা তেওঁৰ পৰা লোৱা হোৱা নাছিলে, তেওঁক মাত্ৰ অৱগত কৰাইছিলে। কিন্তু তেওঁৰ যিটো মুখ্য পৃষ্ঠপোষক, তেওঁৰ নামটো যিহেতু গুৱাহাটীত ছপোৱা হৈছে, তেওঁক সেই বিষয়ে অৱগত কোনো ধৰণে কৰা নাছিলে। আৰু এতিয়া তেওঁ এটা কথাই কৈছে যে এনেধৰণে সাহিত্য সভা হ'ব নালাগে, সাহিত্য সভা একমাত্ৰ ভাষাৰ ওপৰত ভিত্তি কৰিয়ে সাহিত্য সভা হ'ব লাগে, কিন্তু সাহিত্য ধৰ্মৰ নামত নহয়। পাপৰি হয় হয় ৰাজু, এতিয়া মই শেষ প্ৰশ্নটো কৰিছোঁ যে ইয়াৰ পাছত যিহেতু এই বাতৰি সম্প্ৰচাৰ হৈছে বা এই কথা এতিয়া চৰ্চাৰ বিষয় হৈ পৰিছে, এতিয়া তেওঁ কিবা তেওঁৰ ফালৰ পৰা কিবা ভূমিকা গ্ৰহণ কৰিব নেকি, তেওঁ কিবা তেওঁলোকক ক'ব নেকি, বা তেওঁ কি কৰিব এতিয়া? নিশ্চয় সেই প্ৰশ্নটো মই নাৰায়ণ ডেকাৰ পৰাই জানিব বিচাৰিম। ডেকা ডাঙৰীয়া, কি কৰিব এতিয়া আপুনি? ইছলামিক সাহিত্য সভাৰ ওপৰত কিবা বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব, আইনৰ কাষ চাপিব বা তেওঁলোকক ক্ষমা খোজাৰ বাবে ক'ব? না না, ইসলামিক সাহিত্য সভার লগত মই আৰু এতিয়ালৈকে কথা বতৰা পতা নাই, আৰু ইসলামিক সাহিত্য সভার মূল কাণ্ডাৰীসকলৰ মোৰ সম্পৰ্কও নাই। মোৰ যিসকল ব্যক্তি মোৰ লগত সদায় পরিচিত, সেইসকল ব্যক্তি মোক এই অনুষ্ঠানটোৰ কথা কৈছিল, আৰু তেওঁলোকে হয়তো উদ্দেশ্য প্ৰণোদিতভাৱে তেনেকুৱা একো কৰা নাই। মোক তেওঁলোকে মোৰ ওপৰত এটা বিশ্বাস আস্থা আছিলে হয়তো যে আমি বিধায়কক ৰাখিলে বিধায়কে হয়তো আমাক বেয়া নাপাব, তেনেকুৱা হয়তো মনোভাৱেৰে তেওঁলোকে কৰিছিলে। গতিকে মই ভাবোঁ তেওঁলোক যিসকল ব্যক্তি অভ্যৰ্থনাৰ লগত জড়িত, সেইসকল ব্যক্তি এই ষড়যন্ত্ৰত নাই। গতিকে তেওঁলোকৰ বিৰুদ্ধে তেনেকুৱা মানে আইনগত ব্যৱস্থা লোৱাৰ প্ৰশ্নও নুঠে, আৰু মই তেওঁলোকৰ কথাও পতা নাই। মই এতিয়া গৈ পেলাই আলোচনা কৰিম তেওঁলোকে কিয় কি পৰিৱেশত এই কামখিনি হ'লগৈ। কিন্তু আপোনাৰ নামটো লোৱা হৈছে, বিভিন্নজনে আপোনাৰ নামটো প্ৰচাৰ কৰিছে যে নাৰায়ণ ডেকা ইয়াত জড়িত আছে। না না, প্ৰচাৰটো কৰিছে, এতিয়া মই কোৱা কথাখিনিও আপোনালোকে প্ৰচাৰ কৰিব, ৰাইজে বুজি পাব। প্ৰচাৰটোতো ধৰক এতিয়া কোনে কি ভাবি প্ৰচাৰ কৰিছে, গুৱাহাটীখন চাই পেলাই প্ৰচাৰ কৰিছে, আৰু অৰ্থাৎ ৰাজু তেওঁ নিউজ 18ৰ জৰিয়তে তেওঁ ক'ব বিচাৰিছে যে ৰাইজে বুজি পাওক নেকি? নিশ্চিত হয়। হয় ৰাজু, অৰ্থাৎ মই যিটো প্ৰশ্ন কৰিছোঁ যে তেওঁ নিউজ 18ৰ জৰিয়তে তেওঁ এই কথাটো জনাব বিচাৰিছে যাতে ৰাইজে বুজি পাওক তেওঁ ইয়াৰ সৈতে জড়িত নহয়, ইছলামিক সাহিত্য সভাৰ সৈতে। আপুনি এই কথাৰে ৰাইজক ক'ব নেকি যে ইছলামিক সাহিত্য সভাৰ সৈতে আপুনি কোনো প্ৰকাৰে জড়িত নহয়? মই ইছলামিক সাহিত্য সভাৰ লগত কোনো প্ৰকাৰে জড়িত নহয়, এইটো কথা মই আগতেও কৈছোঁ, আজিও কৈছোঁ, ভৱিষ্যতলৈ ক'ম। ধন্যবাদ পাপৰি। ইতিমধ্যে নাৰায়ণ ডেকাই সেই কথা কৈছে যে তেওঁ ইছলামিক সাহিত্য সভাৰ সৈতে আগতেও জড়িত নাছিলে, এতিয়াও নহয় আৰু ভৱিষ্যতলৈও নহয়। হয় নিশ্চয়, ৰাজু আপোনাক ধন্যবাদ জনাইছোঁ। আৰু এয়া আছিল নিউজ 18ৰ জৰিয়তে তেওঁ জনালে বিধায়ক নাৰায়ণ ডেকাই যে ইছলামিক সাহিত্য সভাৰ সৈতে তেওঁ আগতেও জড়িত নাছিল, এতিয়াও জড়িত নহয়, ভৱিষ্যতেও জড়িত নহয়। আৰু খবৰ অব্যাহত থাকিব, সময়